হেল্ল' এভৰি ওৱান নমস্কাৰ আপোনালোকলৈ মোৰ তৰফৰ পৰা হেপ্পী হোলী জ্ঞাপন কৰিছোঁ আৰু হেপ্পী হোলী বুলি ক'লেই নহ'ব হোলী মানেই হ'ল ছাগলী মাংস স্পেচিয়েল আৰু আমি হোলী বুলি ক'লেতো ছাগলীয়ে খাওঁ নহয়নে বাৰু সেয়েহে আৰু আজি ৰাতিপুৱাই হাজবেণ্ডে ছাগলী লৈ আহিলে এয়া যিহেতু মানুহ আমি ঘৰত অকল দুজনে আছোঁ পোৱালিজনী নোৱাৰে সেইবাবে ছাগলী ইমানকণে আনিলে আৰু ছাগলীখিনি কিন্তু খুব ভাল পাই আহিলে এয়া দেখিছে বহুত ধুনীয়া হয় আৰু এইবিলাক বনাবলৈ হ'লে মোক লগত লাগিব আপোনালোকক দেখাই দেখাই গৈ থাকিম বাৰু আপোনালোকে চাই থাকক আৰু চৰ্বিবিলাক চাওক একেবাৰে গাহৰি পিচটোৰ নিচিনা আৰু লগত লৈছোঁ মই এয়া পিঁয়াজ জলকীয়া গৰম মছলাৰ ভিতৰত ডালচেনি ইলাইচি লং আৰু লগত আছে গুটি আলু নতুন আৰু আছে এয়া খুন্দুনাত আদা নহৰু থেতালি লৈছোঁ এয়া মোৰ কেৰাহীখন তেল গৰম হৈ গ'ল তাতে মই দুখিলা তেজপাত দিছোঁ আৰু গৰম মছলাবিলাক মই ইয়াতে দি দিম এয়া এনেকৈ অকণমান পুৰি যোৱা হ'লে লগতে মই ইয়াত পিঁয়াজ আৰু জলকীয়াবিলাক দি দিলোঁ পিঁয়াজ আৰু জলকীয়াখিনি ভালদৰে ভাজি ল'ব লাগিব যেতিয়ালৈকে কোমলি নাযায় তেতিয়ালৈকে মই এনেকৈ ভাজি আছোঁ এয়া দেখিছে এনেকৈ ভাজি পেলাইছোঁ অকণমান দেৰি কোমলি যাব লাগিব যিহেতু পিঁয়াজখিনি মই মিক্সিত মাৰি লোৱা নাই সেইবাবে অকণমান দেৰি এনেকৈ ভাজি ল'লোঁ আৰু লগতে মই এতিয়া এয়া আদা নহৰু আদা নহৰুবিলাক দি দিলোঁ আদা নহৰু মই অলপ বেছিকৈ লৈছোঁ কাৰণ ছাগলী মাংসত আদা নহৰু অলপ বেছিকৈ লাগে মচলা বেছিকৈ দিলে ভাল লাগে খাছী মাংস কিন্তু আজি মই কম পৰিমাণৰ মচলা দিম আপোনালোকে চাই গৈ থাকিব ভিডিঅ'টো এয়া মই মাটনবিলাক দি দিলোঁ মাটনবিলাক দিয়াৰ পাছত এনেকৈ অকণমান দেৰি লৰচৰ কৰি আছোঁ মই আনফালে অকণমান দেৰি পাছত আকৌ ঢাকনখন খুলি পেলাই দেখাইছোঁ এয়া চাওক ইয়াত মই হালধি নিমখ আৰু ৰেড চিলি পাউদাৰ লগতে টমেটো দি দিলোঁ হালধি নিমখ ৰেড চিলি পাউদাৰ দেখুওৱা নহ'ল কাৰণ সেই সময়ত কাৰেণ্টটো প্ৰব্লেম দিলে সেইবাবে মই আপোনালোকক এতিয়াই কৈ দিছোঁ তাত মই অকল হালধি নিমখ আৰু ৰেড চিলি পাউদাৰ ব্যৱহাৰ কৰিলোঁ আৰু টমেটো দি পেলাই এতিয়া এনেকৈ লৰ চৰ কৰি আছোঁ যাতে মই অকণমান ভাজি লওঁ মাংসখিনি এনেকৈ ভজা ভজা নিচিনা যেতিয়া হৈ যাব তেতিয়া মানে মই ইয়াতে পানী ব্যৱহাৰ কৰিম এতিয়া নকৰোঁ বাৰু অকণমান দেৰি মই ভাজি পেলাম এয়া মাংস পিচটো চাওক একেবাৰে গাহৰি মাংস চৰ্বিডোখৰৰ নিচিনা লাগিছে এতিয়া এনেকৈ মই ভাজি আছোঁ তাৰপাছত মই এয়া গৰম পানী মই ব্যৱহাৰ কৰিছোঁ খাছী মাংস যদি আপোনালোকে কেৰাহীত বনায় তেতিয়া আপোনালোকে পানী ব্যৱহাৰ কৰোঁতে মানে গৰম পানী ব্যৱহাৰ কৰিব গৰম পানী ব্যৱহাৰ কৰিলে কুকাৰত চিটি নেমাৰিলে হ'ল বহুতে কুকাৰত চিটি মাৰি লয় সোনকালে সিজিবলৈ নহ'লে মাংসডোখৰ সোনকালে সিজি যাবলৈ বুলিয়েই মাৰি লয় আৰু কিন্তু গৰম পানী দিলে কেৰাহীত বনাবলৈ পাৰে আৰু এনেকৈ এতিয়া মই ঢাকনখন আকৌ ঢাকি দিম আকৌ অকণমান দেৰি পাছত দেখাইছোঁ এয়া চাওক পানীবিলাক কমি আহি মাংস প্ৰায় সিজি আহিছে আৰু বেছি পানী মই শুকাবলৈ নিদিম আৰু অলপ শুকালে হ'ব এয়া মই ঢাকন খুলি পেলাই আকৌ আপোনালোকক দেখাইছোঁ এয়া পানী মোৰ কমি আহিলে এতিয়া মই ইয়াতে অলপ গৰম মছলা পাউদাৰ ব্যৱহাৰ কৰিম অকল গৰম মছলা পাউদাৰ ব্যৱহাৰ কৰিলেই হৈ যায় আৰু বেলেগ মছলা ব্যৱহাৰ নকৰিলেও হ'ল কাৰণ আদা নহৰু মই অলপ বেছিকৈ দিছোঁ আদা নহৰু বেছিকৈ দিলে বে বেলেগ মছলা ব্যৱহাৰ নকৰিলে হয় কিন্তু ছাগলী মাংসৰ কাৰণে মই ইয়াত গৰম মছলা ব্যৱহাৰ কৰিলোঁ ইয়াত দেখিছে আৰু এতিয়া মই ইয়াত পানীখিনি ইমান কমাণে থাকিবলৈ দিলোঁ কাৰণ শুকাবলৈ দিয়া নাই আৰু আৰু অকণমান যদি ঠাণ্ডা হৈ যায় তেনেহ'লে দাঁতমূৰীয়া হৈ যাব গ্ৰেভিটো সেইবাবে মই এতিয়া গেছটো অফ কৰি পেলালোঁ এতিয়া মই এটা পাত্ৰত মাংসখিনি উলিয়াই ল'ম এয়া দেখিছে নহয় খাচী মাংসৰ জোলকণ ইমানকণে থৈছোঁ আৰু মই বেছি নথলোঁ আপোনালোকক যিহেতু ক'লোঁ এয়া দেখিছে খুব সুন্দৰ হৈছে কালাৰটো মই ৰেড চিলি পাউডাৰ এচামুচ ব্যৱহাৰ কৰিলোঁ তাতে কালাৰটো বহুত সুন্দৰ আহিল এতিয়া ঠাণ্ডা হোৱাৰ পাছত চাওক একেবাৰে মানে গেৰবিকণ এনেকুৱা হৈ আছে খুব সুন্দৰ হৈছে খাচী মাংস বুলি ক'লে আৰু কি লাগিছে হলিত নহয়নে বাৰু এয়া দেখিছে এতিয়া খাই লওঁগৈ বলক এয়া মই ভাতৰ থালি লৈ ল'লোঁ ভাত লৈছোঁ আনফালে ৰুটি দুটা লৈছোঁ এয়া খাচীৰ মাংস জোলকণ একবাটি আনফালে মই কোফটা বনাইছিলোঁ কোফটা এবাটি লৈছোঁ দাইলৰ কোফটা বনাইছিলোঁ মই এদিন ৰেচিপিটো শ্বেয়াৰ কৰিম বাৰু আৰু আনফালে পায়স আছে এয়া আৰু আজি ৰেচিপিটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ হ'লি স্পেচিয়েল বুলি সৰু সুৰাকৈ যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ তাত